Hello, namaskar. Welcome back to my YouTube channel XYZ Experiment. আজি আপোনালোকৰ ওচৰত এটা নতুন চেনেল এটা আৰম্ভ কৰিছো মই। এই চেনেলৰ নাম হৈছে এক্সপেৰিমেন্ট চেনেল। আপোনালোকৰ আগত কিছুমান মই এক্সপেৰিমেন্ট ভিডিঅ' দেখুৱাম। আগতে মোৰ চেনেল এটা আছিল, এইটো চেনেল চাই লওক। এই মানে চেনেলটো অলপমান কিবা এটা গণ্ডগোল হ'ল। মানে আগতে মানে মই ইমান জনা নাছিলোঁ। এই গণ্ডগোলটো মানে ইউটিউবৰ সকলো ডাঙৰ প্ৰব্লেমটো মোৰ তাতে হ'ল। মানে পটককৈ মানে খোলা নাযায়। সেইকাৰণে মই সেইটো চেনেল বাদ দিলোঁ। এই নতুনকৈ আৰম্ভ কৰিছোঁ এক্সপেৰিমেন্ট চেনেল। আপোনালোকক মই কিছুমান এক্সপেৰিমেন্ট দেখুৱাম। আপোনালোকে চাব, ভালদৰে এক্সপেৰিমেন্ট দেখুৱাম। আপোনালোকে যদি ভিডিঅ' চাই ভাল পায়, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ব'লা আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। কেনেকুৱা ধৰণৰ এক্সপিৰিয়েঞ্চ দেখাওঁ। আজি অলপমান সৰু সৰু এক্সপেৰিমেন্ট দেখাম আৰু নেক্সট টাইমত ডাঙৰ দেখুৱাম। আপোনালোকে চাব এক্সপেৰিমেন্ট কেনেকুৱা হয় চাওক। যদি ভাল পাইছে আপুনি লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি লগতে কমেণ্ট কৰি